Hello and welcome back to my YouTube channel. Itia ratipa hoy ase moi bitorte asilu aru moi hunilu dauko poali eta siori thaka hekane bahiota hi salu hi bulu kinu hoise iman siori ase tar pisot dekhilu bahor pa poi ase neki poaltu bahor pa poaltu pori pelai tar kute porua khai ase hekane moi ta ewai dilu tapa bhabilu apnalokoku dekhau poaltu এইটো ডাউকো পোয়ালটো আপোনালোকে চিনিব পাইছে নাই বাৰু কাৰণ ডাউকো পোয়ালি আৰু কুকুৰা পোয়ালি দেখিবলৈ সেম একে হয় ডাঙৰ হলে ডাউকগতে হৈ যাবই কিন্তু এতিয়া হৰতে কুকুৰা পোয়ালটো গতে একদম একে আছে ইমান মৰম লাগে আমাৰ এফালে ধে ডাউক আছে আপোনালোকো হেফালে ডাউক আছে নাই কবছন পোয়ালটো ভিতৰলৈ নি পাহাৰ আৰু পানী অকণমান খাবলৈ দি দিওঁ কি কি দুপাইছে নহয় এ ভৰু হৈলে বা পানী লাগি ঠাণ্ডা নালাগিব নে বাৰু খাইছে নি বাৰু নাখায় নাখায় মোক খোৱালো ন নাখাব নোৱাৰিলে নাখায় নহয় ভাতটো নাখায় কামো খাই পেলাব দেখাওঁ আছো নহয় চা এইটো কি নাখায় অ নাখায় দে নাখায় অ মই জানো নহয় কি নমুচো মানে এইটো কি তুমিহে বম্ব কৰিছা ডাউক পোৱালিটো মই এতিয়া ধুনীয়াকৈ থৈ দিলোঁ আৰু পোৱালিটো যিমান পাৰোঁ জীয়াবলৈ চেষ্টা কৰিম যিমান যি হ'লেও আমি মাকৰ সমানটো হ'ব নোৱাৰোঁ মাকটো এতিয়া তাইক বিচাৰি আহে নে নাহে ঠিক নাই ক'লৈ গ'ল কি হ'ল মাকজনী আমিয়ে ধুনীয়াকৈ তাইক থৈ দিম এতিয়া আৰু কি খায় তাকো ভালকৈ নাই জনা ভাত দিছোঁ ভাত নাই খোৱা কাৰণ ইমান অকণমানি পোৱালি মুখখনে ইমান অকণমানি কেনেকৈনো ভাত খাব কিজানি পোক চোক কিজানি খাব আৰু পোকটো ৰাতি পাম কিজানি লাইটৰ পোহৰত তেতিয়া আমি লাইটৰ পোহৰত তাইক পোক দিম খাবলৈ এতিয়া ডাউক পোৱালিটো ধুনীয়াকৈ ভিতৰত ভৰাই থৈ মই এফালে যাওঁ এফালে মানে লগৰ কেইজনীৰ লগত অলপ ওলাই যাওঁ বজাৰ কৰিবলৈ ঘৰৰ কিবাকিবি বস্তু চস্তু কিনিবলৈ আছে তালৈকে যাওঁ আপোনালোকক মই ৰাস্তাত দেখাম আৰু কি কি কিনিলোঁ তাকো দেখাম চ' ভিডিঅ'টো শেষলৈকে চাই থাককচোন আৰু ভিডিঅ'টো চাই কেনেকুৱা লাগিলে শেষত জনাবলৈ নাপাহৰিব গৈ আছোঁ আমি এতিয়া এজনে কি পচন্দ কৰিছে চব সঁচাকৈ ধুনীয়া লাগিছে আকৌ কালে আকৌ প্ৰিয়ংকা এনেও গমন গম উঠিব কিবা কিবি লৈ হৈ গ'ল এতিয়া পইচা দিবলৈ লাইন পাতি আছো ঘৰত গৈ ভালকে দেখাম চেণ্ডেল কিনি আছে চেণ্ডেল টাইম নাই জলদি Cold, but
এতিয়া বাই বাই আমি যাম গৈ আহানো কই লায় আমি আহিলো এ আমি যাও কে এ আমার কানাডা আমার বেগি সাউথ এন রোন টাউন বান্টো আমার ঘর নাম ঘর বাই বাই দিদি মই বিশালৰ পৰা কি কি আনিলোঁ দেখাই দিওঁ বেলেগ আৰু ঘৰৰ বস্তু আনিলোঁ সেইখিনি নেদেখাওঁ এই বস্তুকেইটাকে দেখাই দিওঁ ইয়াৰ দুটা আনিলোঁ এটাত 50 লৈছে একে একে দুটা ডাঙৰ চাইজ আৰু এইফালে আৰু বেলেগ দুটা আনিছোঁ এইকেইটা বাই ওৱান গেট ওৱান দুটাত 100 লৈছে নেকি অঁ 50 দুটা পাইছোঁ ইয়াৰ 50 দুটা পাইছোঁ আৰু এইবাৰ ডিছ ইয়াৰ এখনত 65 মানকৈ লৈছে এখনত 65 আৰু এইফালে ইয়াৰো বাই ওৱান গেট ওৱান আছিলে নেকি অঁ ইয়াৰো বাই ওৱান গেট ওৱান আছিলে 99 দুখন পাই গৈছোঁ আৰু এইফালে বটল 5 লৈ আনিলোঁ এইটোত পানী বহালোৱে পানী বহালোঁ এইটোত ইয়াত বটল 5 100 পালোঁ সেইকাৰণে 5 বটলে লৈ আনিলোঁ মই এইবোৰে আনিলোঁ বিশালৰ পৰা আৰু বেলেগ ঘৰৰ বজাৰ কিবা কিবি কিনিলোঁ হেল্ল' গাইজ আপোনালোকৰ সকলোৱে ভালনে আশা কৰোঁ সকলোৱে ভাল আজি ব্লগটোত মই ছাডেনলি এণ্ট্ৰি মাৰি দিছোঁ এতিয়া ৰাতিয়ে হ'ল দিনটো ৰজি ওলাই মেলি গৈছিলে তাই কি কি ভিডিঅ' কৰিলে মই গম পোৱা নাই অকল গম পাওঁ যে বিশাললৈ গৈছিলে তাই কিবা কিবি ব্লগ বনাইছে আপোনালোকক দেখাব এতিয়া আমি তিনিগৰাকীয়ে মিলি পুৰি খাম বুলি ভাবিছোঁ আজি ভাত খাবলৈ মন নাই আৰু দিনত কিবা কিবি খোৱা হ'ল তো এতিয়া পুৰি খাম এই ৰজিয়ে যা যোগাৰ কৰি আছে তাকে আপোনালোকক দেখাওঁ ৰ'ব কি কি তাই কেনেকৈ বনাইছে কি বনাইছে আপোনালোকে চাব ফাইনেলি বনাই ৰেডি এয়া পুৰি আৰু ৰাজমাহ মটৰ বুট দাইল এইবোৰ মিক্সকৈ ঘুগুনি বনালোঁ বাছ ইমানেই পুৰি ঘুগুনি আচাৰ এনেকুৱা বাছ ইমানেই এতিয়া মই খাই লওঁ পিছত আপোনালোকক আকৌ লগ পাই আছোঁ খাই বৈ মুখ হাত ধুই মেলি আজৰি হৈ আহিছোঁ এতিয়া শুং আৰু মানে ৰাতি বহুত টাইম হ'ল খাবলৈ টেষ্টি হৈছিল পূৰা পেট ফুলি গৈ খাই দিলোঁ আৰু ডাউক পোৱালিটো আপোনালোকক এবাৰ দেখাম বুলি ভাবিছোঁ তাকো খুৱাই দিওঁ ভালকৈ আপোনালোকক দেখাইছোঁ ৰ'ব এই তাইক খুচি খুচি ইয়াত সোমাই আছে কিন্তু ইয়াত এনেকৈ ৰাতি থৈ দিব নোৱাৰিম নহয় মানে এনেকৈ থৈ দিলে আকৌ ৰাতি শুওঁতে তাইক গচকি মেলি দিয়া হ'ব পেটেকা লাগিব তাইৰ কাৰণে সেইটো বনাই দিছোঁ তাই এতিয়া ইয়াত থাকিব ৰাতিটোৰ কাৰণে ইয়াত থাকিব ঠাণ্ডাই পাবচোন তাই আজিৰ দিনটো ইমানেই দিনটো কি কি কৰিলোঁ তাকে অলপ আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ আই হোপ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে যদি ভাল লাগিল দেন লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকক পুনৰ এটা নতুন ভিডিঅ' লগ পাম তেতিয়ালৈকে বাই বাই